নমস্কাৰ, মই অমৰ নায়ক। স্বাগতম জনাইছোঁ আপোনালোকক নিউজ নাৱলৈ। আজি মোৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছে এগৰাকী চাহ শ্ৰমিকৰ সন্তান। চাহ শ্ৰমিকৰ সন্তান বুলি এইটো কাৰণেই কৈছোঁ, অসম লোকসেৱা আয়োগৰ 2022 বৰ্ষৰ যি পৰীক্ষা অনুষ্ঠিত হৈছিলে তাৰ ফলাফলত APS 41 ৰেংক স্থান দখল কৰা এগৰাকী চাহ শ্ৰমিকৰ সন্তান আটাইৰে চৰ্চিত, আচলতে সামাজিক মাধ্যমত কেইদিনমান পূৰ্বে দেখিছোঁ যে খুব চৰ্চিত এজন ব্যক্তি হৰিচৰণ ভূমিজ ডাঙৰীয়া আজি মোৰ সৈতে উপস্থিত আছে। হৰিচৰণ দা, স্বাগতম জনাইছোঁ আপোনাক অনুষ্ঠানলৈ। বাকী খবৰ ভালে আছে? ভালে আছে। যিহেতু আপুনি এতিয়া পৰীক্ষাত উত্তীৰ্ণ হৈছে, কেনেকুৱা অনুভৱ? কেনেকুৱা হয়? খুব ভাল লাগিছে, কাৰণ এইটো এটা 3 বছৰীয়া প্ৰচেষ্টা আছিল। 2019 বৰ্ষতে আৰম্ভ কৰিছিলোঁ বিভিন্ন ধৰণৰ উদাহৰণবিলাক চাই, বিশেষকৈ আমাৰ SES যোৱাবাৰৰ মাচি তপ্ন দাদা, তেখেতৰ পৰা অনুপ্ৰাণিত হৈ মই যাত্ৰাটো আৰম্ভ কৰিছিলোঁ। তাৰপিছত আমাৰ অসম চৰকাৰৰ যি চাহ জনগোষ্ঠীয় ল'ৰা ছোৱালীৰ কাৰণে এটা কোচিং প্ৰগ্ৰাম এৰেঞ্জ কৰা হৈছিলে, সেই প্ৰগ্ৰামটোতো মই জইন কৰিছিলোঁ আৰু তাৰ পৰা লাভৱান্বিত হৈছিলোঁ। আৰু সেইদৰে তাৰপিছৰ পৰা নিজে পঢ়া শুনা কৰি আজি ইমান দূৰ আহিলোঁ, আজি সফলতা পাইছোঁ যেন অনুভৱ হৈছে, ভাল লাগিছে। আমাৰ ফালৰ পৰা আপোনাক পলমকৈ হ'লেও শুভেচ্ছা জনাইছোঁ। ধন্যবাদ। ঠিক আছে, আমি কথা বতৰা পাতি যাম, কিন্তু এই মুহূৰ্তত আপোনাৰ পৰিচয়টো আমাৰ দৰ্শকসকলক যদি জনাব পাওঁ নিশ্চয়। হয়, নমস্কাৰ, মোৰ নাম হৰিচৰণ ভূমিজ, মোৰ ঘৰ কঠালগুৰি চাহ বাগিচা মৰিয়নি, যোৰহাট জিলাৰ অন্তৰ্গত। মই সদ্যঘোষিত অসম লোকসেৱা আয়োগ পৰীক্ষাত APS 41 ৰেংক পাবলৈ সক্ষম হৈছোঁ। আপুনি শিক্ষা কেনেকৈ আৰম্ভ কৰিছিলে, ক'ৰ পৰা কেনেকৈ? মই সৰুতে মই প্ৰাথমিক শিক্ষা আৰম্ভ কৰিছিলোঁ মৰিয়নি জাতীয় বিদ্যাপীঠৰ পৰা। তাৰপিছত মই প্ৰাগজ্যোতিকা জুনিয়ৰ কলেজৰ পৰা হায়াৰ ছেকেণ্ডেৰী কৰিছোঁ। তাৰপিছত মই BSc কৰিছোঁ JB কলেজৰ পৰা। তাৰপিছত কেমেষ্ট্ৰি বিভাগত মই ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰা MSc কৰিছোঁ। আপুনি এই চিভিল ছাৰ্ভিচত যে যাব লাগিব, আপুনি কেনেকৈ প্ৰথম আহিলে, আপোনাৰ মনত এইবিলাক কথা? হয়, এইটো মই অলপ আগতে ক'লোৱেই, মই 2018 বৰ্ষলৈকে মই আপুনি কেনেকৈ আৰম্ভ কৰিছিলে কেনেকৈ? এইটো মোৰ খুব সৰুকালৰ সপোন আছিল বুলি মই ক'ব নোৱাৰোঁ, কাৰণ ইউনিভাৰ্চিটি হোষ্টেলত থকালৈকে মই এইটোৰ বিষয়ে ভবা নাছিলোঁ। কিন্তু 2019 বৰ্ষত বা তাৰ অলপ আগৰ পৰা আমাৰ মাচিদাৰ লগত মোৰ ভাল সম্পৰ্ক আছিল, তেখেতৰ পৰা মই অনুপ্ৰাণিত হৈ এই যাত্ৰাত ভৰি দিছিলোঁ। আৰু যেতিয়া অসম চৰকাৰে আমাৰ যিটো কোচিং প্ৰগ্ৰাম এৰেঞ্জ কৰিলে, সেইটোৰ পৰা মই যথেষ্ট সাহস পাই মই এইটো দিশত আগবাঢ়ি আহিছোঁ বুলি মই ক'ব বিচাৰোঁ। যিহেতু মানে মই আৰু এটা কথা সুধিম বুলি আপোনাক ভাবিছিলোঁ যে এই ক্ষেত্ৰত আপোনাৰ আদৰ্শ কোন? আপুনি বাৰে বাৰে মাচি তপনৰ কথা লৈ আছে, মই ভাবোঁ তেওঁই চাগে আপোনাৰ আদৰ্শ চাগে। হয়, এইটো ক্ষেত্ৰত APSC পৰীক্ষা বুলি ক'লে মোৰ আদৰ্শ মাচিদাই হ'ব লাগিব, কিন্তু তাৰ লগতে মই মোৰ মুখ্য যি আদৰ্শ বুলি মই ক'ব বিচাৰোঁ সেইটো হৈছে মোৰ মাতৃ, কাৰণ এজন পিতৃহীন ছাত্ৰ কাৰণে মাতৃয়ে যথেষ্ট কষ্ট কৰি মোক আগবঢ়াই লৈ গৈছে। পিতৃ আৰু মাতৃ দুজনেৰে বোজা বহন কৰি তেওঁ মোক আগবঢ়াই আনিছে, গতিকে এই ক্ষেত্ৰত মই বিশেষভাৱে মোৰ মাক মই আদৰ্শ হিচাপে মানিব বিচাৰোঁ। যদিও মাচিদাক মই অনুকৰণ কৰিছোঁ, কিন্তু এই মোৰ যাত্ৰাটোত মই মাক মানে মোৰ আপোনাৰ মায়েও দেখিছোঁ, মই সামাজিক মাধ্যমত সংবাদ মাধ্যমত খুব চৰ্চিত হৈছে, মাৰো সুস্বাস্থ্য দীৰ্ঘায়ু আমি কামনা কৰিছোঁ, ভালে থাকক। মাৰ আন আন কথাবিলাক কিছুমান আমি পাতিম পৰৱৰ্তী সময়ত, মই এইখিনিতে আপোনাৰ পৰা জানিব বিচাৰিছোঁ আপুনি এই যাত্ৰাটো আচলতে কেনেধৰণে আপুনি কেনেদৰে আচলতে প্ৰস্তুত কৰিছিলে, নিজক কেনেকৈ পঢ়া শুনা কৰিছিলে কি নাই, আমাৰ দৰ্শকসকললৈ যদি জনাই যায়, যিসকল যুৱক যুৱতীয়ে তেওঁলোকে এই ক্ষেত্ৰখনত যাব বিচাৰিছে তেওঁলোকলৈ যদি আপুনি পৰামৰ্শ। হয়, যি মোৰ ছমহীয়া যিটো কোচিং প্ৰগ্ৰাম আছিলে আসাম গভৰ্ণমেণ্টৰ, সেইটোৰ পৰা মই আমাৰ বেচিক যিটো লাগে এটা APSC পৰীক্ষাৰ কাৰণে সেইখিনি মই পাইছিলোঁ, আৰু তাৰ আলম লৈ মই পিছৰখিনি চলাই গৈছিলোঁ। বিশেষভাৱে মই যিটো পৰীক্ষা আছে, যিটো প্ৰিলিমছ আছে, প্ৰিলিমছৰ কাৰণে মই অবজেক্টিভ হিচাপে পঢ়ি গৈছিলোঁ কিতাপ পত্ৰবিলাক। তাৰপিছত মেইনছৰ কাৰণে মই খুব লিখিছিলোঁ, আনচাৰ ৰাইটিং কৰিছিলোঁ, যাৰ কাৰণে মোৰ মেইনছত আনচাৰ লিখাত সহায় হৈছিলে। আৰু মৌখিক পৰীক্ষাৰ কাৰণে মই বিশেষভাৱে নিজে মক টেষ্ট দিব নোৱাৰিছিলোঁ বিভিন্ন কাৰণত, কিন্তু তথাপিও যি আমাৰ ছ'চিয়েল মিডিয়াত যি ইউটিউব আছে বা এনেকুৱা বিভিন্ন ধৰণৰ আছে, চেনেল আছে, সেইবিলাকৰ পৰা মই মক ইণ্টাৰভিউবিলাক মই চাইছিলোঁ, যাৰ কাৰণে সেই আৰু তাৰ পৰা কিখিনি আশ্বাস থাকিব পাৰে সেইখিনি মই আয়ত্ত কৰি মোৰ নিজৰ জীৱনত মানে ইমপ্লিমেণ্ট কৰি গৈছিলোঁ। আপুনি এনেই কি কি পঢ়িছিলে, কি কি পঢ়িব লাগে ল'ৰা ছোৱালীখিনি বৰ্তমান যিসকল ছাত্ৰ ছাত্ৰী এই ক্ষেত্ৰখনত যাব বিচাৰে তেওঁলোকলৈ কি কওঁ? হয়, পোনপ্ৰথমে আমাৰ যিটো স্কুল লেভেলৰ যিকেইটা কিতাপ আছে, সেই স্কুলীয়া কিতাপসমূহ ভালকৈ অধ্যয়ন কৰিব লাগিব,
আৰু বিশেষকৈ NCERT কিতাপবিলাক আছে, সেইবিলাক পঢ়িব লাগিব। আৰু তাৰ ওপৰত বিভিন্ন ধৰণৰ যিবোৰ ৰেফাৰেঞ্চ বুক আছে, উদাহৰণস্বৰূপে ইণ্ডিয়ান পলিটি বুলি আছে, তেনেকৈ লক্ষ্মীকান্তৰ, আৰু তাৰপিছত তেনেকৈ ইণ্ডিয়ান হিষ্ট্ৰী আছে, স্পেক্ট্ৰামৰ হিষ্ট্ৰী আছে, এই কিতাপবিলাক পঢ়িব লাগিব। আৰু বিশেষভাৱে আগৰ যিবিলাক প্ৰশ্ন পেপাৰ আছে, সেই প্ৰশ্ন কাকতসমূহ ভালকৈ অধ্যয়ন কৰিব লাগিব, আৰু কি ধৰণৰ প্ৰশ্ন আহে সেইবিলাক আমি অধ্যয়ন কৰি সেইমতে নিজৰ পঢ়া শুনাবিলাক আগবঢ়াই লৈ যাব লাগিব। এনেই কিমান দিন প্ৰস্তুতি চলাইছিলে? প্ৰস্তুতি মই 2019 বৰ্ষতে আৰম্ভ কৰিছিলোঁ, আৰু তাৰপিছত আৰু নিজে পঢ়া শুনা কৰি পৰীক্ষা দি আহিছিলোঁ, আৰু আজি ৰিজাল্ট ওলাইছিল। এনেই প্ৰত্যেক দিনা আপুনি কিমান ঘণ্টামান পঢ়িছিলে? হয়, হিচাপটো মই ঘণ্টাত ক'ব নোৱাৰোঁ, কিন্তু মোৰ দিনৰ আৰম্ভ হৈছিলে নিউজ পেপাৰৰ পৰা। মই নিউজ পেপাৰ পঢ়িছিলোঁ আৰু নিউজ চাইছিলোঁ, আৰু সেইবিলাক আৰম্ভ কৰি কিতাপ পত্ৰ পঢ়ি ঘণ্টা হিচাপে ক'ব নোৱাৰোঁ, কিন্তু দিনটো যদিও নপঢ়া সময়ছোৱাতো মোৰ কিন্তু মগজুত চিভিল ছাৰ্ভিচৰ কথা আহি আছিলে, আৰু সেইখিনি কথাই মই ভাবি আছিলোঁ, পঢ়িছিলোঁ আৰু নপঢ়োতো সেইখিনি কথাই মোৰ মূৰত চলি আছিল। আপুনি যি অসমীয়া মাধ্যমত পঢ়িছিলে চাগে? হয় হয়, স্কুলীয়া শিক্ষা। হয়, যে বহুতে প্ৰশ্ন উত্থাপিত কৰে যে আচলতে বোলে মই অসমীয়া মাধ্যমত পঢ়িছোঁ, বোলে চিভিল ছাৰ্ভিচৰ কাৰণে মোৰ কৰাৰ কাৰণে অলপ কঠিন হ'ব পাৰে বুলি কৈছে, গতিকে এই মাধ্যমটো আচলতে হেঙাৰ হ'ব পাৰে নেকি? হয়, যদি মই মোৰ ক্ষেত্ৰত যদি কওঁ, তেনে হেঙাৰ নিশ্চয়কৈ হোৱা নাই, নহ'লে মই ইমান দূৰ আগবাঢ়িব নোৱাৰিলোহেঁতেন। আৰু অসমীয়া ভাষাত পঢ়িলে আচলতে মই ভালহে হয় বুলি কওঁ, কাৰণ এটা নিজৰ ভাষাত যিটো পঢ়া হয় সেইটো বৰ সোনকালে আয়ত্ত কৰিব পৰা যায় আৰু এটা বিদেশী ভাষাতকৈ। তথাপিও ইংৰাজীটো আমাৰ এটা ইণ্টাৰনেশ্যনেল আন্তঃৰাষ্ট্ৰীয় ভাষা হিচাপে পৰিগণিত হৈ আহিছে, গতিকে সেই ভাষাটোক আমি আওকাণ কৰিব নালাগে, দুয়োটা ভাষা সমান্তৰালভাৱে চলাই লৈ গৈ নিজৰ প্ৰস্তুতি কৰি যাব লাগিব। ঠিক আছে, আৰু এটা কথা মই আপোনাক সুধিব বিচাৰিম, যে আপুনি মই জনাত মানে আপুনি চাহ জনজাতি কল্যাণ বিভাগ, অসম চৰকাৰৰ যিটো চাহ জনজাতি কল্যাণ বিভাগ আছে, তাৰ দ্বাৰা এটা কোচিং প্ৰদান কৰা হৈছিলে ছাত্ৰ ছাত্ৰীসকলক, আৰু আপুনিও তাৰ কোচিং লৈ আচলতে এই আজি উপকৃত হৈছে বুলি মই ভাবোঁ। গতিকে বৰ্তমান মই জনাত এই কোচিংটো স্তব্ধ হৈ আছে, গতিকে এই বিষয়ে কি ক'ব? হয়, আমাৰ মই দ্বিতীয় বেটছত আছিলোঁ, তাৰ পিছৰটো আৰম্ভ হৈছিলে, কিন্তু বিভিন্ন কাৰণত, বিশেষকৈ কৰোণাৰ কাৰণে এইটো স্থগিত হৈ গৈছিলে, তাৰ কাৰণে এতিয়ালৈকে এইটো হোৱা নাই বুলি মই জানিব পাৰিছোঁ। কিন্তু এইবাৰ এটা পদক্ষেপ লোৱা হৈছে, আশা কৰিছোঁ এইবাৰৰ পৰা কণ্টিনিউ হয়, কাৰণ এইটোৱে আমাৰ চাহ জনগোষ্ঠীয় ল'ৰা ছোৱালীক বিশেষভাৱে বহুত ভালকৈ সহায় কৰি আহিছে, কাৰণ এটা অচিনাকি ক্ষেত্ৰ বুলি ক'ব লাগিব APSC। কিছুমানে জানে কিন্তু তথাপি সাহস কৰিব নোৱাৰে, কাৰণ আৰ্থিকভাৱে তেওঁলোক বৰ টনকিয়াল নহয়, আৰু আমাৰ সমাজত এটা প্ৰচলিত কথা এটা আছে যে কোচিং ল'ব লাগিব, আৰু কোচিঙৰ কাৰণে পইচা বহুত লাগে, আৰু পইচা আমি দিব নোৱাৰোঁ, আমাৰ যিটো সমাজত আমাৰ যিটো স্থান আছে আৰ্থিকভাৱে, সেইকাৰণে এই কোচিংটো মই পুনৰাই আৰম্ভ হোৱাটো মই কামনা কৰিছোঁ। ঠিক আছে, আপুনি আজি এটা সুন্দৰ ফলাফল লাভ কৰিছে, চবেই আপোনাক লৈ গৌৰৱ কৰিছে। আপোনাৰ এই যাত্ৰাটোত আচলতে কাৰ কাৰ এনেকুৱা অৰিহণা আছে, আপুনি কাক কাক মানে ধন্যবাদ জনাব বিচাৰিব আমাৰ এই অনুষ্ঠানত? হয়, অৰিহণা বহুতৰে আছে। প্ৰথমতে মই কৈছোঁৱেই যে মোৰ মাতৃৰ অৰিহণা আটাইতকৈ বেছি, কাৰণ পঢ়া শুনাটো মই কৰিছোঁ, কিন্তু তাৰ লগত আনুষংগিক যিমানখিনি কৰিবলগীয়া থাকে, এজনী বিধৱা মাইকী মানুহ হিচাপে তেওঁ যথেষ্টখিনি কষ্ট স্বীকাৰ কৰি এইখিনি কৰি গৈছে, তাৰ লগতে কিন্তু মই আমাৰ শিক্ষাগুৰুসকলক মই বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিব বিচাৰোঁ, কাৰণ স্কুলীয়া সময়ছোৱাত যেতিয়া মই পঞ্চম শ্ৰেণীত পঢ়োঁ, তেতিয়া আৰ্থিক অৱস্থাৰ প্ৰতি লক্ষ্য ৰাখি মায়ে কৈছিল যে তোক আৰু পঢ়াব নোৱাৰোঁ, গতিকে তই আৰু স্কুলটো এৰি দিব লাগে, যদি পাৰোঁ তেনেহ'লে কোনোবা চৰকাৰী মাধ্যমৰ চৰকাৰী বিদ্যালয়ত তোক নাম লগাই দিম। তো এইটো কথা কৈ আকৌ আমাৰ ছাৰহঁতৰ ওচৰলৈ গৈছিলোঁ, মাও গৈছিলোঁ, ময়ো গৈছিলোঁ, কিন্তু ছাৰে মাক বিভিন্ন ধৰণৰ দাবী ধমকি দি পঠিয়াই দিছিলে যে যা তোৰ ল'ৰাক আমি পঢ়াম। হয়, নিশ্চয়, ক্লাছ ফাইভে যেতিয়া ৰহি আমি, তেতিয়া আৰ্থিক সমস্যাৰ কাৰণে আমাকে স্কুললৈ ওলাই দিয়াৰ নিচিনা কথা হৈছিলোঁ, আৰু মায়ে বলিছিলোঁ যে তোকে এই প্ৰাইভেট স্কুললৈ পঢ়তে নালাগে, ফিজ ইমান দিতে নাই পাৰিব আমি, তোকে চৰকাৰী স্কুললৈ কাহো নাম লগাই দিব, তো কাৰণে আমিও যাইছিলো স্কুললৈ, আমাৰ যিটো প্ৰাইভেট স্কুল ছিল মৰিয়নী জাতীয় বিদ্যাপীঠ, হোৱালে ওলাই দিয়াৰ ৰকম কথা এটা হৈছিলোঁ, কিন্তু হোৱা আন্দাৰ ছাৰ ৰহে অধ্যক্ষ মাননীয় শ্ৰীযুত ৰঞ্জিত গোহাঁই বৰুৱা ছাৰ, ও আমাকে আন্দাৰকে বললো যে তোক স্কুল কি কাৰণে ছাড়াব লাগে, তই যা, আমাৰ মাকে দাবী ধমকি দিয়া পাৰ কৰাই দিলে, পঠাই দিলোঁ, তই যা, তোৰ জানাকৈ আমাৰ পঢ়াব নহয়, তো এই বোলে পঠাই দিলোঁ, আৰু ক্লাছ 5, 6, 7, 8, 9, 10 এইবিলাক আমি ফ্ৰীকৈ পঢ়াইছোঁ আন্দাৰ স্কুলে, তাৰ পিছেও কিন্তু আৰামকৈ ছাত নাই ছাড়ে ধৰে,
যেতিয়া আমি মেট্ৰিক পাছ কৰিলোঁ তেতিয়া ছাৰ আৰু আছো মিলে কৰে, 48 ছাত্ৰ সন্থা মিলে কৰে, আমাক প্ৰাগজ্যোতিকাৰ নিচিনা এটা প্ৰাইভেট স্কুলে ফ্ৰীকৈ পঢ়াৰ এটা ব্যৱস্থা কৰি দিলোঁ। তাৰ কাৰণে আমি প্ৰাগজ্যোতিকা পৰিয়ালকো আমি ধন্যবাদ জনাইছোঁ, আছো আঠছা সবকে ধন্যবাদ জনাইছোঁ। আৰু এই আমাৰ এই যাত্ৰাৰে মানে মা প্ৰথমেই মা, আৰু মাৰ পিছে যদি কাৰোবাৰ নাম ল'বলগীয়া থাকে তেনেহ'লে যিমান শিক্ষাগুৰু আছে এই গোটেই কেইজনে আমাক কিন্তু যথেষ্ট সহায় কৰিছে। তাৰ লগতে বিভিন্ন সময়ে আমি কেতিয়াবা মানসিকভাৱে ভাগৰ পৰা হয় যে এটা অনিশ্চিত এটা ৰাস্তাই খোজ দি দিলি, ইয়াৰ পিছে কি হ'ব, কিন্তু সেই সময়ত কিন্তু যিমান বন্ধু বান্ধৱী ছিল এই সবেলৈকে আমাক ছাপোৰ্ট কৰে আগবঢ়াই লৈ দিছিল। সুন্দৰ। আরেকটা কথা এই মুহূর্তে মানে জানতে খুঁজবো যে যেহেতু তুই বাগান ঘরে ডাঙর দীঘল হওয়া, লাইনমে ডাঙর দীঘল হওয়া, তো এই বর্তমান এখন একটা কিছুমান একটা সমস্যা দেখতেলে পাওয়া যাচ্ছে যে চাহ বাগিচা অঞ্চল মে যোনগুলা লড়া ছোৱালী আহে ওদের মাঝে আকৌ পুনর ড্রপ আউটকের সংখ্যাটা দিনক দিনে বৃদ্ধি পাতে যাতে আহে। এই ড্রপ আউটকের সংখ্যাটা আসলতে কেনে বৃদ্ধি পাতে আহে আর ইয়ার সমাধানকের কি সমাধান কি লাগে আসলতে কেরকম কি করলে আমরা এই ড্রপ আউটের সংখ্যাটাকে রোধ করতে পারবো? হ্যাঁ, ড্রপ আউটের বিভিন্ন কারণ থাকতে পারে, প্রথমত একটা ব্যক্তিগত কারণ থাকতে পারে, কিন্তু বিশেষভাবে যেটা কথা দেখা যায় আর্থিক সমস্যা, আর্থিক সমস্যাটা ডাঙর সমস্যা হিসাবে দেখা পাইছি আমি। কারণ আর্থিকভাবে যেটা লড়া ছোৱালী দুর্বল হয়ে থাকে তেতিয়া ওদের মানে ইনস্ট্যান্টলি কিবা একটা পোয়ার মানে আশা জন্ম হয়, ইনস্ট্যান্টলি পোয়ার কারণে ওরা বাগানে টেম্পোরারি কাম করতে স্টার্ট করে দিয়ে। তো এই আর্থিক সমস্যাটা একটা সমস্যা হয় যার কারণে ড্রপ আউট রেটটা বাড়া দেখা যায়। তার লগতে কিন্তু সামাজিক কারণ একটাও আহে, কারণ আমরা সামাজিকভাবে অল্প একটা কনফাইন হয়ে আহে, আইসোলেটেড হয়ে আহে। তো আইসোলেটেড হয়ে থাকার কারণে বিভিন্ন বেলেগ সমাজের লোকের চা চিনাকি বা অল্প কম হয়, তুলনামূলকভাবে কম হয়, যার কারণে আমরা বেলেগ সমাজগুলা কি করে আগবাড়ে যাচ্ছে, শিক্ষার ক্ষেত্রে কিমান আগবাড়া ওটা আমরা উপলব্ধি নাই করি, যার কারণে আমাদের গার্জেন হোক বা আমাদের লড়া ছোৱালী হোক অলপ পিছুয়াই যায় আৰু ড্রপ আউট রেটটা বাড়ে। তার লগতে আরো কিছুমান কারণ আছে, কিছুমান আজির যুগে যুব শক্তি যেবিলাক আহে ওরা কিন্তু বিভিন্ন পড়াশোনার প্রতি ইমান অলপ রাপ নাই থাকা দেখা পোৱা যায় কেতিয়াবা, বিভিন্ন সোশ্যাল মিডিয়া এইগুলাও অলপ প্রভাব আহে, কিন্তু এইগুলা অলপ মুখ্য প্রভাব বলে বলতে নাই পারা যায়। কিন্তু মুখ্যত মানে আর্থিক সমস্যাটা আমি আমার দেখা মতে একটা মুখ্য কারণ, যেখানে ড্রপ আউট রেটটা বাড়া দেখা যাচ্ছে। তো যেহেতু মই এইখিনি কথা কওঁ যে আপুনিও চাহ শ্ৰমিকৰ সন্তান আছিলে, আপোনাৰ মায়েও 205 টকা পাইছিলে, কিন্তু তাৰ সেই আপুনি আৰ্থিক দুৰ্বলতা ভুগি থকাৰ পাছতো আপুনি আজি এইটো পৰ্যায়ত পাইছে। হয় হয়, আৰ্থিক সমস্যাটো আছেই, আৰ্থিক সমস্যা থাকবে কি, কাৰণ আমাৰ যদি তাকে আৰ্থিক সমস্যাটো একদম গায়ে লৈলি আমাৰ কিন্তু কেতিয়াও আগবাঢ়ি নাপাব। ঠিক আছে, আমাৰ আৰ্থিক সমস্যা এটা আগৰ দিনে কথাটা সঁচা বোলে ঠিক ৰয়, কারণ আগের দিনে ইমান সাপোর্ট সরকারের ইমান আসনি ইমান এগুলা নাই ছিল, কম ছিল তুলনামূলকভাবে। সেই টাইমটা আমাদের মা দেওতায় যদি বলে যে আমরা পয়সা পাতির কারণে পড়তে নাই পারলি সাজে, কিন্তু আজির যুগে থাকে যদি আমরাও বলি যে আর্থিকভাবে দুর্বল কারণে আমি এইটার দিকে আগবাড়তে নাই পারলি, এটা কিন্তু সম্পূর্ণরূপে আমাদের নিজের ভুল হবে। কারণ আজির যুগে একটা বিশ্বায়নের যুগ হয়, সব আমাদের মোবাইলে আহে, কিতাবপত্র একটা নাই কিনলেও হবে, গুগলে সার্চ মারলে গোটেই কিতাব আছে। তো এতিয়া আমরা কি কিতাব নাই কিনতে পারছি বলে কি নাই পড়া থাকবো না? গতি আর্থিক দুর্বলতা থাকলেও এটা তো আমাদের রিয়েলিটি লাগে, এটাকে আমরা অ্যাকসেপ্ট করতে লাগবে, গ্রহণ করে হলেও আগবাড়ে যেতেই লাগবে, তার পিছিয়ে আমাদের আর্থিকভাবে আমরা ঠিক হব। আগে যদি আমরা রখে যাই তাহলে আমরা কেতিয়াও আগবাড়তে নাই পাবো। আজকে একটা সুন্দর ফলাফল পাওয়া পিছিয়ে আজকে এরকম বসতে পারি, সময় দেওয়ার কারণে ধন্যবাদ। এই সময় আরেকটা কথা পুষতে খুঁজবো যে আমাদের সামগ্রিকভাবে চাহ জনগোষ্ঠীটাকের বিভিন্ন দিক আহে, এইগুলা দিক মে কোন কেটা দিক আস্তকল মানে বিকাশের দিকটা মন্থর হয়ে আহে, আর এই মন্থর হয়ে থাকা দিকগুলা আসলতে আমরা দ্রুতগতি মে বিকাশ করতে হলে কি করতে লাগবে? হ্যাঁ, বিভিন্ন দিক আহে, বিশেষভাবে শিক্ষার দিকটা আহে প্রথমতে যদি বলি, কিন্তু শিক্ষার ক্ষেত্রে যথেষ্ট দিয়া হয়েছে, এতিয়া নতুনকে মডেল স্কুল দিয়া হয়েছে বাগান এরিয়ায়, রাস্তাঘাটও বনা হয়েছে, কিন্তু শিক্ষাটা কিন্তু আরলব স্পিড বা আরলব দ্রুতগতিয়ে চলতে লাগে। এটা যিমানটা হয়েছে ঠিক হয়েছে, ধন্যবাদ জানাইছি সরকারে সরকারকে, কিন্তু আরলব স্পিড হতে লাগে। তার লগতে আর্থিক কথাটা আমি বলে আহি বারপতি, যেটা দৈনিক মজুরি, দৈনিক মজুরি এতিয়া বর্তমান এই কেদিনমান হয়েছে 232 টাকা হয়েছে, কিন্তু 232 টাকা একটা পরিয়াল চলতে পারে নাকি একটা দিনে? সম্ভব নয়। আর এতিয়া যেহেতু মূল্য বৃদ্ধির যেটা যুগ,
গতিকে আৰ্থিকভাৱেও আমাৰ অলপ দেখতে লাগবে, আৰু লগতে চৰকাৰকে বৰ বেছি বলাতকৈ আমাৰ নিজেও অলপ সাৱধান হতে লাগে বা সচেতন হতে লাগে যে আমাৰ অকল বাগানের কাম কাজটাকে গুরুত্ব না দিয়ে কারণ বাকি কিছুমান দিক হয় ওগুলাকেও আমরা গুরুত্ব দিতে লাগবে। কারণ একটা সময় বাগানের পাত তোলা যেটা ফিজিক্যাল লেবার লাহে লাহে নাইকিয়া হতে যায় আহে, গতিকে শিক্ষার ক্ষেত্রে বহুতো মেশিনারি আছে এগুলা বস্তু রিপ্লেস করবে, গতিকে আমরা ওগুলা দিকও আমরা গুরুত্ব দিয়ে করে এতিয়াই সচেতন হয় নিজের ভবিষ্যৎটা অলপ সুরক্ষিত করতে লাগে। মা ভালে আছে? ঠিক আছে। মার কথা খুব চর্চিত হয়েছে, সাংবাদিক এজনে সুধিছিলে, মই দেখিছোঁ ভিডিঅ' এজন, যে এতিয়া আপোনাৰ ল'ৰা ডাঙৰ মানুহ হৈ গ'ল বুলি এতিয়া আপুনি পাত ছিঙিব যাব নাই বুলি কৈছে, যে তেওঁ কৈছে মোৰ এইটোতো কৰ্ম হয় মই কৰিবই লাগিব বুলি কৈছে। তো আপুনি কি বিচাৰে, তেওঁ বাগিচালৈ যোৱাটো আপুনি বিচাৰে? নাই, নিশ্চিতভাৱে এজন ল'ৰা হয়, ল'ৰা যদি মই যদি কিবা এটা কৰিব পাৰিছোঁ গতিকে মোৰ এইটো নিজৰ দায়িত্ব থাকিব যে মাক এটা সুখৰ জীৱন দিব লাগে। এজন ল'ৰা হিচাপে মই নিশ্চয়কৈ বাগানত, মই কথাটো আপোনাক মানে সামাজিক মাধ্যমত খুব চৰ্চিত হৈ আছিলে, কোনোবা এজনে লিখিছিলে, মই সেইটো কাৰণে আপোনাক সুধিছোঁ কথাটো। সেইটোৱে কৈছোঁ, নিজৰ ল'ৰা হিচাপে মই এটা দায়িত্ব আছে যে মাক মই এটা সুখৰ জীৱন দিব লাগে। কিন্তু এইখিনিতে আৰু এটা কথা ক'ব লাগিব যে মাৰ এইটো কৰ্ম বুলি তেওঁ যদি ভাবি লৈছে গতিকে তেওঁক সেই কৰ্মটো কৰিব দিয়াটোও মোৰ এটা দায়িত্বই হ'ব, দায়িত্বই হ'ব। আৰু লগতে কাৰণ সেই কৰ্মৰ দ্বাৰাই আপুনি আজি গজালি মেলিছে। হয়, এইটো হয়। আৰু লগতে মই যিমান দূৰ গম পাওঁ যে এজন মানুহে যেতিয়া নিজৰ কৰ্মটোৰ পৰা যেতিয়া আঁতৰি আহে তেওঁৰ স্বাস্থ্য পাতি অলপ অৱনতি ঘটিবলৈ আৰম্ভ হয়, গতিকে মই এইটোও বিচাৰিম যে তেওঁ কাম কৰি যাওক, বাকী তেওঁৰ সুস্বাস্থ্যৰ মানে যিমানখিনি কৰিবলগীয়া থাকে সেইখিনি মই কৰি যাম। তেওঁৰ এইটো বস্তু মই সম্পূৰ্ণৰূপে তেওঁৰ ওপৰত এৰিম বুলি মই ভাবিছোঁ। তেওঁ যদি বিচাৰে যে মই কাম কৰিম তেনেহ'লে তেওঁ বাগানত কাম কৰিব, আৰু যদি তেওঁ বিচাৰে যে নহয় মই এতিয়া কৰিলোঁ বহুত কৰিলোঁ এতিয়া মই অলপ বহিম, তেনেহ'লে সেইটো মই নিশ্চয়কৈ পালন কৰিম। এতিয়া আপোনাৰ ভৱিষ্যত পৰিকল্পনা কি? ভৱিষ্যত পৰিকল্পনা বিশেষ একো ধৰণৰ এনেকুৱা নাই, কিন্তু যিটো মই পদত অধিষ্ঠিত হ'ম সেই পদটোৰ যিখিনি কৰিবলগীয়া থাকে সেইখিনি যিখিনি জব ৰোল থাকিব সেইখিনি গোটেইখিনি মই নিষ্ঠাৰে পালন কৰিম বুলি মই ভাবিছোঁ। আৰু তাৰ লগতে সমাজৰ প্ৰতি যিখিনি দায়িত্ব থাকিব শিক্ষাৰ ক্ষেত্ৰত হওক বা আৰ্থিক দিশত হওক মই নিশ্চয়কৈ পিছমুখী নাথাকোঁ, মই কৰিম। বহু ক্ষেত্ৰত প্ৰশ্ন উত্থাপিত হৈছে চাহ জনগোষ্ঠীয় লোকসকলে ব্ৰিটিছৰ দিনৰ পৰা সুখিত আৰু বঞ্চিত বুলি কয়, আপুনি নিজক সুখিত আৰু বঞ্চিত বুলি ভাবেনে? নহয়, এইটো হৈছে আমাৰ এটা ইতিহাস জড়িত হৈ আছে, সুখিত আৰু বঞ্চিত হৈ আছিলে, কিন্তু আজিৰ যুগত সেইটো অলপ হ'লেও সলনি হৈছে, সকাহ হৈছে, অলপ অলপ সকাহ পাইছোঁ, বিভিন্ন ধৰণে আমি অলপ উন্নতিৰ জখলাত আগবাঢ়িছোঁ। কাৰণ যিহেতু মই অলপ আগতে ক'লোঁ যে আমাৰ সমাজৰ পৰাই মাচি তপ্নৰ নিচিনা এজন এ চি এছ বিষয়া ওলাইছে, দীপাৱলী কৰ্মীৰ নিচিনা এ চি এছ বিষয়া ওলাইছে, আৰু দলি কৰ্মীৰ নিচিনা মডেল ইণ্টাৰনেশ্যনেল মডেল ওলাইছে, গতিকে বিভিন্ন ধৰণে আগবাঢ়ি গৈছে। কিন্তু আৰু কৰণীয় আছে, এতিয়া আমি সেই ব্ৰিটিছৰ যুগৰ যিবিলাক আমি সুখিত বঞ্চিত হৈ আছোঁ বুলি আজিৰ যুগত আমি পাহৰিব লাগে। আজিৰ দিনত পাহৰি আমি ভৱিষ্যতে কি কৰিব পাৰোঁ আজিৰ যুগত খাপ খুৱাই লৈ সেই দিশত আমি ভাবিব লাগে। যে বহুত প্ৰশ্ন উত্থাপিত হয় যে কিছুমানে কয় যে বহুত ছাত্ৰ ছাত্ৰী মই দেখিছোঁ তেওঁলোকে চিভিল ছাৰ্ভিচৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব বিচাৰে, কিন্তু তেওঁলোকে এটা কথা ভাবে যে আৰ্থিক দুৰ্বলতাৰ কথা ভাবে বা যিখিনি কেনেকৈ কি কৰিম কি নাই বুলি ভাবে। আচলতে চাহ বাগিচাৰ লাইনৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে এই ক্ষেত্ৰখনত আহিব বিচাৰিছে তেওঁলোকে আপোনাৰ পৰা কিবা সহায় সহযোগিতা পাবনে? হয়, নিশ্চিতভাৱে। মই অলপ দিনৰ আগতে আমাৰ দাদা এজনৰ লগত কথা পাতিছিলোঁ যে আমি মই এজেগাত থাকি চবৰ লগত যিটো ফিজিকেলি কণ্টেক্ট কৰাটো সম্ভৱ নহ'ব পাৰে, কিন্তু আজিকালি যিহেতু ইণ্টাৰনেটৰ যুগ গতিকে অনলাইন কিবা কৰিব পৰা যায় নেকি সেইখিনি বিষয়ে চিন্তা চৰ্চা কৰিছোঁ আৰু চাওঁ কি হয় ভৱিষ্যতে, পৰাপক্ষত চবৰ লগতে কণ্টেক্ট কৰিম। প্ৰিয় দৰ্শক, আপোনালোক চাই আছে নিউজ নাও, আজি মোৰ সৈতে উপস্থিত আছিলে হৰিচৰণ দাদা ডাঙৰীয়া, দাদা বুলিয়ে কৈছোঁ কাৰণ তেওঁ মোতকৈ জ্যেষ্ঠ। আজি তেওঁক আমন্ত্ৰণ কৰিলোঁ, আচলতে তেওঁ কেনেদৰে সংগ্ৰাম কৰি আচলতে এই যাত্ৰাত উপনীত হৈছে সেই সন্দৰ্ভত আপোনালোকক জনাবলৈ আজি তেওঁক আমাৰ ষ্টুডিঅ'লৈ মাতিলোঁ। আৰু যিসকলে কয় আচলতে এই আৰ্থিক দুৰ্বলতা থাকিলে আচলতে শৈক্ষিক ক্ষেত্ৰত আগুৱাই যাব নোৱাৰি কিবা নোৱাৰি, সেইখিনি কিন্তু আজি উদাহৰণ হিচাপে আজি আমাৰ ভূমিজ ডাঙৰীয়া আমাৰ ষ্টুডিঅ'ত উপস্থিত হৈছে, তাৰ নিদৰ্শন দিছে। তাৰ কাৰণে তেওঁ সময় ওলাই আজি ইয়াত অহাৰ কাৰণেও আমি নিউজ নাও তৰফৰ পৰা হৃদয়ৰ নিবৃত্ত কোণৰ পৰা আমি ধন্যবাদ জনাইছোঁ। ধন্যবাদ। আৰু শেষত আপোনাৰ আমাৰ দৰ্শকসকলে কি ক'ব?
দৰ্শকসকলে মই দুটা কথা ক'ব বিচাৰোঁ, যে প্ৰথমতে হৈছে চেষ্টাৰ অসাধ্য একো নাই, সকলোৱে চেষ্টা কৰি যাব লাগে, ময়ো কৰিছিলোঁ আৰু সেইকাৰণে আজি এইটো পৰ্যায়ত উপস্থিত হৈছোঁ। আৰু দ্বিতীয়তে মই ক'ব বিচাৰোঁ যে দৰিদ্ৰতা কেতিয়াও সফলতাৰ হেঙাৰ হ'ব নোৱাৰে, হ'ব নোৱাৰে। আমি যদি চেষ্টা কৰি যাওঁ দৰিদ্ৰতাৰ কাৰণে আপোনাৰ সহায় সহযোগ সহায় কৰোঁতে বহুত ওলাই যাব। মোক যিহেতু শিক্ষাগুৰুসকলে সৰুৰ পৰা সহায় কৰি আহিছে, তেনেকৈ সকলোকে সহায় কৰোঁতে ওলাবই, খালি আপোনালোকে নিজৰ যিদৰে পাৰদৰ্শিতা থকা ক্ষেত্ৰখনত আগবাঢ়ি যাওক। প্ৰিয় দৰ্শক, আপোনালোক চাই আছে কিমান সহজ আৰু সৰল কথাবিলাক। আমি পৰৱৰ্তী সময়ত আকৌ অনুষ্ঠান কৰিম কেতিয়াবা, এই মুহূৰ্তত লৈছোঁ বিদায়। ধন্যবাদ।